Hello everyone, আজি মই আপোনালোকৰ বাবে এটা শর্ট ভিডিও লৈ আহিছো আশা কৰো আপোনালোকে হেকলৈকে চাব আৰু মুখত ফিন চিম লগাই ঘূৰি গজাব লৈছো ঘূৰি চাৰিজনী তুলনি বিয়া হৈছে আৰু আজি চাৰিজনীয়া গা ধোৱা তোৱাহি পালোহি সকলো বুদ্ধ সাজু হৈ আছে আৰু আৰু এতিয়া তাইক মাকে গা ধোৱাবলৈ লৈ গৈছে আমিও পাছে পাছে গৈ থাকিম আপোনালোকক দুটা দেখাব লাগিব নহয় জানো আৰু ইয়া নিয়ম অনুসৰি কৰি থকা হৈছে আৰু এতিয়া তাই গা ধোৱা পইণ্ট মা হালধি পৰা ধুনীয়াকৈ মাকে ঘঁহি দিছে আৰু গা ধুৱাই মেলি হৈ গ'ল এতিয়া ধুনীয়াকৈ তাই কাপোৰ কানি পিন্ধালে মায়েকে আৰু এইফালে ষ্টাইল কৰা বস্তু এয়া চুলি ফুনিয়াই আছে হৈ গ'ল সকলোখিনি কৰি লগতে ময়ো অকণমান অকণমান আছোঁ আৰু এয়া আইতাসকল বহি আছে আৰু এইডোখৰ ভিডিঅ' যে মই কৰা হোৱা নাছিলে আমাৰ গুণগুণে কৰিছিলে সেইকাৰণে তাই ভালকৈ কৰিবই নোৱাৰিলে আৰু এতিয়া তাইক ভিতৰলৈ নিব সেইকাৰণে তাই আৰু মাকে সেৱা এই ভিতৰলৈ যাব আৰু এতিয়া তাহাঁতক পিঠাগুড়ি দিব তিনিজনী ছোৱালী আৰু তিনিভাগ বুটি লৈ আহিছে এইফালে তাহাঁতে খোৱা আৰম্ভ কৰিলে আৰু আইতাসকলেও বুট খাব এয়া লৈছে ময়ো খাম আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ দেই।